এটা এছটিএফৰ পৰা পুৰা খবৰৰ ভিত্তিত আমি এখন গাড়ী বিশেষ গাড়ী এখনৰ আমি নম্বৰ পাইছিলোঁ আৰু গাড়ীখন আমি আজি চেক কৰি ইয়াত চোৱা হ'ল লাহৰিজানত আৰু লাহৰিজান আই চি এ তেখেতৰ লগত কৰ্মচাৰী তেখেতসকলৰ লগত যি আছে চোৱাৰ পিছত প্ৰায় 7টা পিষ্টল এটা ৰিভলভাৰ 407 ৰাউণ্ড 9mm এমিউনিশ্যন আৰু 94 ৰাউণ্ড 0.32 এমিউনিশ্যনছকে আদি কৰি আৰু 10টা মেগাজিন আদি কৰি 2টা মোবাইল ফোন আদি কৰি বিভিন্ন ধৰণৰ আমি নথি পত্ৰ ইতিমধ্যে পাইছোঁ আৰু এইখিনি আমি গুৱাহাটীলৈ নি আছিলে বুলি আমি প্ৰিলিমিনেৰী ইনকোৱাৰীত আমি গম পাইছোঁ আৰু বাকী দুজন মানুহ আমি ইতিমধ্যে আটক কৰিছোঁ এই সংক্ৰান্তত আৰু আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আমি এতিয়া অব্যাহত ৰাখিছোঁ। ক'ৰ পৰা আনি আছিলে এতিয়ালৈকে পোৱা তথ্য অনুসৰি আমি ডিমাপুৰ বুলি এনে পাইছোঁ কিন্তু কনফাৰ্ম হোৱা নাই এইটো ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনতে ওলাব। কাক যোগান ধৰিবলৈ নিয়া আছিলে কিবা গম পোৱা গৈছে নেকি? সেইটো এতিয়া তদন্তত আছে, তদন্তৰ কালত ওলাব এইটো।